নমস্কাৰ, ইয়াত দ্ৰুত সংবাদ ষ্টুডিঅ'ত মই অস্মিতা। আজি আহমেদাবাদত বিশ্বকাপ ক্ৰিকেটৰ মহাৰণ, বিশ্ব চেম্পিয়নৰ খিতাপ দখলৰ যুঁজত নামিব ভাৰত অষ্ট্ৰেলিয়া। তৃতীয়বাৰৰ বিশ্বকাপ দখলৰ কামনাৰে দেশজুৰি সৰ্বধৰ্মীয় প্ৰাৰ্থনা। মধ্যপ্ৰদেশ, ছত্তীশগড়ৰ পিছত ৰাজস্থানত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ। উদাত্ত ভাষণেৰে হিমন্ত বিশ্ব শৰ্মাই কপালে কংগ্ৰেছৰ দুৰ্গ। পুনৰ গান্ধী পৰিয়ালৰ বিৰুদ্ধে আক্ৰমণাত্মক ডক্টৰ শৰ্মা। মৰিগাঁৱত আয়োজন কৰা আছুৰ অধিৱেশনলৈ নাযায় জুবিন গাৰ্গ। শাৰীৰিক অসুস্থতাৰ বাবে বাতিল কৰিলে জুবিনৰ সংগীতানুষ্ঠান। আছুৰ মৰিগাঁও অধিৱেশনত গীত পৰিৱেশনৰ বাবে আমন্ত্ৰিত হৈছিল জুবিন গাৰ্গ। আছুৰ অধিৱেশনলৈ শুভেচ্ছা জনালে জুবিন গাৰ্গে। চানমাৰী আৰক্ষীৰ জালত পৰিছে মোষ্ট ৱান্টেড প্ৰবঞ্চক বাপ্পা দে। বাপ্পাৰ বিৰুদ্ধে বিভিন্ন থানাত ৰুজু হৈ আছে গোচৰ। চানমাৰী, পাণবজাৰ আৰু পল্টন বজাৰ থানাতো ৰুজু হৈ আছে গোচৰ। ফ্লেট দিয়াৰ নামত বাপ্পাই বিভিন্নজনৰ পৰা কৌশলেৰে লুটিছে ধন। ৰাজ্যত পুনৰ মৰেল পুলিচিঙৰ ঘটনা। গৰু চোৰৰ সন্দেহত তেজপুৰত এজন ব্যক্তি কঠোৰ শাস্তি একাংশৰ। গছত বান্ধি অমানসিক প্ৰহাৰ কৰিলে গুলজাৰ হুছেইন নামৰ যুৱকজনক। গৰু চোৰৰ সন্দেহত তেজপুৰৰ চামৰা গুদামত প্ৰহাৰ কৰে যুৱকজনক। হাউলী ৰাস মহোৎসৱৰ অভিলাষী লটাৰী খেলৰ টিকট বিক্ৰীত ব্যাপক অনিয়ম। টিকটৰ কৃত্ৰিম নাটনি সৃষ্টি কৰি ব্লেকত বিক্ৰী হৈছে হাউলী ৰাস মহোৎসৱৰ লটাৰী টিকট। আৰক্ষীয়ে টিকটসহ গ্ৰেপ্তাৰ কৰিছে 8 দালালক। উদ্ধাৰ কৰিছে 615 লটাৰী টিকট। বৈঠক লগ কৰিবলৈ গৈ নাইজেৰিয়াত পণবন্দী অসমৰ মহিলা খেলুৱৈক উদ্ধাৰ। বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়া অৱশেষত উপস্থিত হ'ল সি মুম্বাইত। 28 অক্টোবৰত নাইজেৰিয়ালৈ গৈছিল বৰ্ণালী বৰুৱা শইকীয়া। তাৰ পিছতে কিং নামৰ বন্ধুৱে পণবন্দী কৰি ৰাখিছিল বৰ্ণালীক। লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ গেৰুৱা বাহিনী। গোগামুখত বিজেপিৰ বিশাল গণ সমাৱেশ। সহস্ৰাধিক দলীয় কৰ্মীৰ সন্মুখত কংগ্ৰেছক আক্ৰমণ। সাংসদ প্ৰদান বৰুৱাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱেও অংশগ্ৰহণ কৰিলে এই গণ সমাৱেশত। নিজৰ বিবাহ অনুষ্ঠানৰ মাজতে উদযাপন কৰিলে জুবিন গাৰ্গৰ জন্মদিন। জুবিন ফেন ক্লাবৰ সম্পাদক দিনেশ ৰাজবংশীৰ বিয়াত জন্মদিন উদযাপন। বিবাহৰ মাংগলিক অনুষ্ঠানৰ মাজতে উদযাপন কৰিলে প্ৰিয় শিল্পীগৰাকীৰ জন্মদিন। ঐতিহাসিক শিৱসাগৰ নগৰৰ বৰ্ডিং খেলপথাৰত অসম গ্ৰন্থমেলা অনুষ্ঠিত হৈছে। অসম প্ৰকাশন পৰিষদ আৰু সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সন্থাৰ উদ্যোগত গ্ৰন্থমেলা। গ্ৰন্থমেলাৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও বিশিষ্ট সাহিত্যিক। 52 বছৰত ভৰি দিলে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে। ছচিয়েল মিডিয়াত অনুৰাগীয়ে শুভেচ্ছাৰে উপচাই পেলাইছে জুবিনক। ঠায়ে ঠায়ে জুবিন ফেন ক্লাবে আয়োজন কৰিছে জন্মদিনৰ বিশেষ কাৰ্যসূচী। কেক কাটি অনুৰাগীয়ে পালন কৰিলে জুবিনৰ জন্মদিন। অৱশ্যে অসুস্থতাৰ বাবে চিকিৎসকে কোনো অনুষ্ঠানলৈ নাযাবলৈ আহ্বান জনাইছে জুবিনক। অসুস্থতাৰ বাবে নিশা অনুৰাগীকো সাক্ষাৎ কৰিব নোৱাৰিলে জুবিনে। 3 দশকজোৰা এই সুদীৰ্ঘ পৰিক্ৰমাত জুবিন গাৰ্গে গাই গৈছে ইটোৰ পিছত সিটোকৈ জীৱনমুখী গীত, যাৰ গীতত বলীয়া লাখ লাখ লোক। কেতিয়াবা যদি আৰ্থজনক সহায় কৰিছে, কেতিয়াবা নিজেই সোমাই পৰিছে বিতৰ্কৰ মাজত। তাৰ মাজতো জুবিন গাৰ্গ সদায় জুবিন গাৰ্গেই, অনুৰাগী শুভাকাংক্ষীসকলৰ বাবে। জুবিন গাৰ্গৰ জন্মদিন উপলক্ষে জাগীৰোড জুবিন ফেন ক্লাবৰ বিশেষ কাৰ্যসূচী। গীত মাতেৰে অনুৰাগীসকলে উদযাপন কৰিলে জুবিন গাৰ্গৰ 51 সংখ্যক জন্মদিন। শিল্পীগৰাকীৰ বিশেষ দিনটোত গীত গাই শুভেচ্ছা জ্ঞাপন জুনিয়ৰ জুবিন খ্যাত ইয়াদুল আলীৰ। শিৱসাগৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ 51 সংখ্যক জন্মদিন উদযাপন অনুৰাগীসকলৰ। অনুৰাগীসকলে ভিন্ন কাৰ্যসূচীৰে উদযাপন কৰিছে জুবিন গাৰ্গৰ জন্মদিন। জুবিন গাৰ্গৰ সুস্বাস্থ্য কামনাৰে শিৱ দৌলত বন্তি প্ৰজ্বলন অনুৰাগীসকলৰ। বৰপেটাৰ এজন জুবিন অনুৰাগীয়ে ব্যতিক্ৰমভাৱে উদযাপন কৰিছে জুবিনৰ উপজা দিন। নিৰ্জু আৰ দাস নামৰ যুৱকজনে কাগজত বালি মছলা গুৰিৰে জুবিনৰ বিভিন্ন ছবি অংকন কৰিছে। নলবাৰীৰ জুবিন গাৰ্গৰ উপজা দিন পালন। নলবাৰীৰ শান্তি নিবাস অনাথ আশ্ৰমত নলবাৰী জুবিন গাৰ্গ ফেন ক্লাবৰ উদ্যোগত কেক কাটি লগতে বৃক্ষৰোপণ কৰি উদযাপন কৰিলে জন্মদিন। ডিব্ৰুগড়ৰ জুবিন গাৰ্গৰ জন্মদিন পালন অনুৰাগীসকলৰ। জুবিনৰ জন্মদিনৰ লগত সংগতি ৰাখি ফেন ক্লাবৰ সদস্যসকলে বৃক্ষৰোপণৰ লগতে কেতবোৰ অন্য কাৰ্যসূচী হাতত লয়। অনুৰাগীসকলে জুবিনৰ আশু আৰোগ্য কামনা কৰিছে। মৰাণত হিট এণ্ড ৰাণ। 4 কিলোমিটাৰ পৰ্যন্ত এখন বাহনে চোঁচৰাই নিলে এজন লোকক। মুমূৰ্ষ অৱস্থাত লোকজনক উদ্ধাৰ আৰক্ষীয়ে কৰিছে যদিও পিছত ব্যক্তিজনৰ মৃত্যু হৈছে। নিহত লোকজনক পৰিচয় উদ্ধাৰ হোৱা নাই। মৰাণৰ ট্ৰেফিক পইণ্টৰ কাষত প্ৰথমে এখন ইনোভাই খুন্দিয়াইছিল লোকজনক। বিপৰীত দিশৰ পৰা অহা এখন ছুইফ্ট ডিজায়াৰে লোকজনক 4 কিলোমিটাৰ পৰ্যন্ত চোঁচৰাই লৈ যায় লোকজনক। লগে লগে এফ আৰ ইউত ভৰ্তি কৰা হয় ব্যক্তিগৰাকীক, যদিও চিকিৎসকে মৃত ঘোষণা কৰিছে। দুৰ্ঘটনা সংঘটিত কৰিয়ে বগা ৰঙৰ ইনোভাত শিৱসাগৰৰ দিশে পলায়ন কৰাৰ লগতে বগা ৰঙৰ ছুইফ্ট ডিজায়াৰখন ডিব্ৰুগড়ৰ দিশে পলায়ন কৰিছে। মুখাশিল্পৰে সমাদৰ লাভ হাতীচুঙৰ বৃন্দাবন মঞ্চৰ।
দেৱব্ৰত বৰাৰ একান্ত প্ৰচেষ্টাত ৰাসলৈ সাজু হৈছে বৃন্দাবন মঞ্চ অঘাসুৰ বকাসুৰ চলিত মৌৰা শংখচুৰ প্ৰৱেশ বিশেষকে ধৰি ৰাসত ব্যৱহৃত প্ৰায় সকলো সামগ্ৰী ইতিমধ্যে তৈয়াৰ কৰি উলিওৱা হৈছে বিগত বৰ্ষত সাফল্যৰ পিছত এইবাৰ ৰাইজৰ সঁহাৰি পাব বুলি আশাবাদী বৃন্দাবন মঞ্চ কলিয়াবৰত ৰাসলীলাৰ আয়োজনক লৈ ব্যাপক প্ৰস্তুতি চলিছে আখৰাত ব্যস্ত কলা কুশলীসকল খোল তালৰ শব্দৰে ৰজ জনাইছে কলিয়াবৰ আকাশ বতা শ্ৰী শ্ৰী শ্ৰৱণী সত্ৰৰ কলাক্ষেত্ৰত কলিয়াবৰ সত্ৰ মহাসভাৰ ভগ্নী সংগঠন সতী ৰাধিকা মহিলা তীৰ্থৰ উদ্যোগত আয়োজন কৰিছে শ্ৰীকৃষ্ণৰ ৰাসলীলা গহপুৰৰ দক্ষিণাঞ্চলৰ ভুলুকাগুৰি পাৰঘাটত শ শ বিঘা মাটিত কৰা হৈছে সৰিয়হ খেতি চালে চকুৰা হৈ পৰিছে সমগ্ৰ পৰিৱেশ মনোৰম পৰিৱেশ উপভোগ কৰিবলৈ প্ৰতিদিনে অঞ্চলটোলৈ আহিছে বহু লোক অঞ্চলত সৰিয়হ খেতিৰে স্বাৱলম্বী হৈছে বহু লোক কলিয়াবৰৰ নলদলিত পথ দুৰ্ঘটনা অচিনাক্ত বাহনে মহতিয়াই নিয়ে বাইক আৰোহীক দুৰ্ঘটনাত থিতাতে নিহত এগৰাকী মহিলা উকাব পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে মামণি দাস নামৰ মহিলাগৰাকী আহত চলিছ দাস নামৰ এজন লোক ৰঙাপাৰাত বন্যহস্ত্ৰীৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই আহিছে বন্যহস্ত্ৰীৰ এটা বৃহৎ জাক বন্যহস্ত্ৰীৰ জাকটোৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে সমগ্ৰ অঞ্চলবাসী নিশা হলেই বন্যহস্ত্ৰীৰ জাকটোৱে চলাই উপদ্ৰৱ উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্ত্ৰীৰ জাকটোৱে বাগিচা অঞ্চলৰ পৰা ওলাই আহি জনবসতি অঞ্চলত ঘৰ দুৱাৰ ভাঙি তহিলং কৰাৰ লগতে মানুহৰ ওপৰতো আক্ৰমণ চলাই আহিছে বন বিভাগৰ বিৰুদ্ধে কি গুজাৰিছে ৰাইজে ৰঙিয়াত ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল দলৰ প্ৰতিষ্ঠা দিৱস উদযাপন লোকসভা নিৰ্বাচনৰ পূৰ্বে ককালত টঙালী বান্ধিছে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল চমুকৈ VPI দলে কেইবা সহস্ৰাধিক জনতাৰ উপস্থিতিত ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল দলৰ প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে অৰুণাচল প্ৰদেশৰ চাংলাঙত আছাম ৰাইফলছৰ গুলীচালনা মাছ মাৰিবলৈ যোৱা যুৱকলৈ আছাম ৰাইফলছৰ গুলী এজন যুৱকৰ ভৰিত গুলীবিদ্ধ গুলীচালনাৰ ঘটনাক লৈ খাৰচাঙত উত্তপ্ত পৰিস্থিতি সাতটাদিনীয়া উত্তৰাখণ্ডৰ টানেলত আবদ্ধ 40 শ্ৰমিকৰ উদ্ধাৰত ব্যৰ্থ চৰকাৰ প্ৰশাসন ঘটনাস্থলীত ধাৰাবাহিক অভিযানৰ পিছতো উদ্ধাৰ অভিযান উঠিছে বাধা দিন বাগৰাৰ লগে লগে আবদ্ধ শ্ৰমিকৰ পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ অৱস্থা উত্তৰকাশীৰ চিল্কিয়াৰা টানেলত আবদ্ধ অসমৰ 2 শ্ৰমিকসহ 40 শ্ৰমিক বায়ুসেনাৰ সহযোগত NDRF SDRF ধাৰাবাহিক অভিযান চলাই আহিছে যদিও সফল হ'ব পৰা নাই ধাৰাবাহিক ভূমিস্খলনৰ ফলত উদ্ধাৰ অভিযানত বাধাৰ সন্মুখীন হৈছে আনহাতে আবদ্ধ শ্ৰমিকৰ উদ্ধাৰৰ বাবে অনা দ্বিতীয়টো ড্ৰিলিং মেচিনো ভাঙি পৰাত এতিয়া থমকিবলগীয়া হৈছে অভিযানকাৰী দলটো ফলত বায়ুসেনাৰ C-17 গ্লোব মাষ্টাৰ বিমানেৰে ডেৰাডুনৰ পৰা আনিব অত্যাধুনিক মেচিন টানেলৰ ভিতৰত 41 শ্ৰমিক আবদ্ধ হৈ থকাৰ কথা জনাই জিলা দুৰ্যোগ ব্যৱস্থাপনা বিষয়া দেৱেন্দ্ৰ পাটৱালে টানেলত আবদ্ধ শ্ৰমিকসকলক প্ৰতি দুঘণ্টাৰ মূৰে মূৰে বাদাম পোৰা চজিনা পপকৰ্ণ আৰু ঔষধ পাইপৰ জৰিয়তে যোগান ধৰি থকা হৈছে ইফালে যিমানেই দিন বাগৰিছে সিমানেই শ্ৰমিকৰ পৰিয়ালে উৎকণ্ঠা দিন কটাবলগীয়া হৈছে বাইহাটা চাৰিআলিৰ বেজেৰাত ভয়ংকৰ অগ্নিকাণ্ডৰ বেজেৰা চকত থকা কেইবাখনো দোকান ভস্মীভূত জুই লালিহান শিখাই আৱৰি ধৰিছে কেইবাখনো দোকান কেইবা লক্ষাধিক টকাৰ বয় বস্তু ভস্মীভূত শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ড হৈছে বুলি অনুমান কৰিছে প্ৰত্যক্ষদৰ্শীয়ে নলবাৰী চিলনী চোৰৰ সন্ত্ৰাস কথা পাতি থকা অৱস্থাতে চিলনী চোৰে থপিয়াই নিলে মোবাইল নলবাৰীৰ শুশ্ৰূষা হস্পিটেলৰ সন্মুখতে এই ঘটনা নৱনীতা বৰ্মন নামৰ এগৰাকী অধ্যাপিকাৰ হাতৰ পৰা বাইকত অহা 2 চিলনী চোৰে থপিয়াই নিয়ে মোবাইলটো বিজেপি মিত্ৰজোঁটে আৰম্ভ কৰিলে প্ৰাক নিৰ্বাচনী কুচকাৱাজ গোগামুখত ভাৰতীয় জনতা পাৰ্টীৰ গণ সমাৱেশ হাজাৰ হাজাৰ দলীয় কৰ্মীৰ অংশগ্ৰহণ সমাৱেশত উপস্থিত শিক্ষামন্ত্ৰী ৰণোজ পেগু সাংসদ প্ৰদান বৰুৱা লোকসভা নিৰ্বাচনত যিকোনো আসনতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পৰাকৈ আঞ্চলিক দল অকপ সাজু তেজপুৰত এই মন্তব্য অকপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ সময়ত মিত্ৰজোঁটৰ মজিয়াত আসনৰ সংখ্যা অসম গণ পৰিষদে সদৰি কৰিব বুলি মন্তব্য কৰিছে কেশৱ মহন্তই অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ নেতৃত্বত অসমত চলি থকা ইউথ জোৰ যাত্ৰা আহি উপস্থিত হৈছে যোৰহাট জিলাত লোকসভাৰ বিৰোধী উপ দলপতি তথা সাংসদ গৌৰৱ গগৈ ৰাণা গোস্বামী ভাস্কৰ বৰুৱা আৰু প্ৰদেশ যুৱ কংগ্ৰেছৰ নেতৃত্বৰ উপস্থিতিত যোৰহাট ষ্টেডিয়াম প্ৰাংগণত ৰাজহুৱা সভা অনুষ্ঠিত হয় কোকৰাঝাৰ চৰাইখোলাত অসম আৰক্ষীৰ দীক্ষান্ত সমাৰোহ 5 মাহৰ কঠোৰ অনুশীলন প্ৰশিক্ষণৰ অন্তত দীক্ষান্ত সমাৰোহত সপ্তম অসম আৰক্ষী বাহিনীৰ 202 APRO বিংশতিতম অসম আৰক্ষী বাহিনীৰ 217 APRO আৰু অষ্টম অসম আৰক্ষী বাহিনীৰ 79 মহিলা APROয়ে অংশগ্ৰহণ কৰে লাহৰিঘাটৰ ভুৰাগাঁৱৰ পাভকাটি চাপৰিত গড়ৰ আক্ৰমণত আহত হৈছে 2 লোক পাভকাটি চাপৰিত ঘাঁহ কাটিবলৈ যোৱা ব্যক্তি 2 গড়ে কৰে আক্ৰমণ আহত নূৰ মহম্মদ আৰু আনাৰুল ইছলামক হস্পিটেলত ভৰ্তি ছট পূজাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে গুৱাহাটীৰ সোণচালী ঘাট ছট পূজা উপলক্ষে সম্পূৰ্ণ বৈদিক নীতি নিয়ম অনুসৰি দেওবাৰে আবেলি সূৰ্য অস্তৰ সময়ত আৰু অৰ্থাৎ সোমবাৰে পুৱা সূৰ্য উদয় হোৱাৰ সময়ত ব্ৰহ্মপুত্ৰৰ পাৰত সূৰ্য দেৱতাক পূজা আৰু স্মৰণ কৰা হ'ব
গোৱালপাৰ ঐতিহ্য মণ্ডিত শিক্ষানুষ্ঠান ওপৰতলা ছিনিয়ৰ বেচিক স্কুলৰ শতবৰ্ষ মহোৎসৱ অনুষ্ঠান শতবৰ্ষ অনুষ্ঠান উপলক্ষে পুৱা পতাকা উত্তোলন আৰু শহীদ অৰ্পণেৰে দিনটোৰ কাৰ্যসূচীসমূহ আৰম্ভ কৰা হয় কাইলৈ দিনৰ ভাগত উলিওৱা হ'ব সাংস্কৃতিক মাজত হোজাৰ উত্তৰ বিদ্যানগৰত হত্যাকাৰী গ্ৰেপ্তাৰ মানিক দাস নামৰ হত্যাকাৰীটোক আটক মানিক দাসৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল নিখিল দাস নামৰ পথাচাৰীজনে ৰাজপথতে মানিকে আক্ৰমণ কৰিছিল নিখিল দাসক নগৰ বৰদোৱা থানৰ পৰা কোচবিহাৰৰ মধুপুৰ সত্ৰলৈ খোজকাঢ়ি যাত্ৰা কলিয়াবৰ এজন জ্যেষ্ঠ নাগৰিকৰ জ্যেষ্ঠ নাগৰিকসকলৰ মনোবল বৃদ্ধিৰ লগতে সুস্বাস্থ্যৰ সজাগতাৰে প্ৰায় 450 কিলোমিটাৰ খোজকাঢ়িবলগীয়া কলিয়াবৰৰ উৰণি গাঁৱৰ বিপিন চন্দ্ৰ খনিকৰে 16 নৱেম্বৰত বৰদোৱা থানৰ পৰা যাত্ৰা আৰম্ভ কৰিছে বিপিন চন্দ্ৰ খনিকৰে নেহৰু বিশ্বকাপৰ ফাইনেলত ক্ৰিকেট বিশ্বৰ দুই মহাৰথী ভাৰত আৰু অষ্ট্ৰেলিয়াৰ অনবদ্য ক্ৰিকেটৰ উপৰিও আৰম্ভণিৰে পৰা দেশে হ'লেও বিশ্ববাসীয়ে দেখিব নানানটা জাকজমকীয়া আৰু চালে চকু চাট মাৰি ধৰা কাৰ্যসূচী চেম্পিয়নক আদৰণি জনাবলৈ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত সজাই পৰা তোলা হৈছে চেম্পিয়ন দলক শুভেচ্ছা জনাবলৈ ষ্টেডিয়ামত 1200 জোনৰ সৈতে ষ্টেডিয়ামৰ আকাশত চেম্পিয়ন বোৰ্ড গঠনৰ ব্যৱস্থা কৰা হৈছে সামৰণি অনুষ্ঠান আই পি এলৰ দৰে জাকজমকীয়া কৰি তুলিবলৈ সকলো আয়োজন কৰা হৈছে সামৰণিতেই নহয় ফাইনেল খেলৰ আৰম্ভণিৰে পৰা থাকিব নানানটা কাৰ্যসূচী ভাৰতীয় বায়ুসেনাৰ সূৰ্য কিৰণ প্ৰদৰ্শন কৰা হ'ব খেলৰ আৰম্ভণিতে ইয়াৰ বাবে ইতিমধ্যে ষ্টেডিয়ামত শুকুৰবাৰে অনুশীলন সম্পন্ন হৈছে খেলৰ টচ কৰাৰ এঘণ্টা আগতে সূৰ্য কিৰণ এক্ৰবেটিক দলে আকাশমাৰ্গৰ পৰা চেলুট জনাব ফাইনেলত উপনীত হোৱা দুই দলক চেলুটৰ লগতে 10 মিনিট আকৰ্ষণীয় কলা কৌশলো প্ৰদৰ্শন কৰিব সূৰ্য কিৰণ দলে কোনো ক্ৰিকেট মেচৰ পূৰ্বে এনে অনুষ্ঠান হ'ব এয়াই প্ৰথম ফিল্ড অফ প্লে নামৰ এক দৃষ্টিনন্দন সংগীত আৰু নৃত্যৰ কাৰ্যসূচী এই আকৰ্ষণীয় অনুষ্ঠানত অংশ ল'ব সংগীতজ্ঞ প্ৰীতম আদিত্য গৰ্বীকে ধৰি 500ৰো অধিক গায়ক নৃত্যাংগনা আৰু কলা কৌশলীয়ে দেৱা দেৱা লেহৰাডো দিল জেছন বোলে আৰু আই চি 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 ডাব্লিউ চি 23ৰ থিম ছং প্ৰদৰ্শন কৰা হ'ব আনহাতে প্ৰথম ইনিংছৰ শেষত আৰু দ্বিতীয় ইনিংছৰ আগে আগে প্ৰদৰ্শন কৰা হ'ব 90 ছেকেণ্ডৰ বিদ্যুৎ সঞ্চাৰী লেজাৰ আৰু লাইট শ্ব ইয়াৰ বাবে ব্ৰিটেইনৰ এটা প্ৰডাকশ্যন কোম্পানীক দিয়া হৈছে দায়িত্ব ফাইনেলৰ আগে আগে আয়োজন কৰা হ'ব পেৰেড অফ চেম্পিয়নছ নামৰ এটা অভিবাদন অনুষ্ঠান এই পেৰেডত ভাগ ল'ব পূৰ্বৰ সকলো বিশ্বকাপ চেম্পিয়ন দলৰ অধিনায়কে একমাত্ৰ 1992 চনৰ বিশ্বকাপ চেম্পিয়ন দল পাকিস্তানৰ অধিনায়ক ইমৰান খান অনিবাৰ্য কাৰণত উপস্থিত থাকিব নোৱাৰিব এই পেৰেডত ইমৰান খানৰ বাহিৰে ক্লাইভ লয়ড কপিল দেৱ এলেন বৰ্ডাৰ অৰ্জুন ৰাণাটুংগা ষ্টিভ ৱ' ৰিকি পণ্টিং মহেন্দ্ৰ সিং ধোনী মাইকেল ক্লাৰ্ক আৰু ইয়ান মৰিগানকে ধৰি সকলো চেম্পিয়ন অধিনায়কসকল উপস্থিত থাকিব দেওবাৰ বিশ্বকাপৰ ফাইনেলত বিশ্বৰ কেইবাজনো শীৰ্ষ নেতা থাকিব উপস্থিত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বকাপৰ ফাইনেল খেল চাবলৈ যাব অষ্ট্ৰেলিয়াৰ উপ প্ৰধানমন্ত্ৰীও ফাইনেল খেলৰ সময়ত উপস্থিত থাকিব ষ্টেডিয়ামত কাইলৈ ছট পূজা তিনিচুকীয়াৰ দেৱী পুখুৰীত ছট পূজাৰ ব্যাপক প্ৰস্তুতি তিনিচুকীয়াৰ দেৱী পুখুৰীৰ ঘাটতো ছট পূজাৰ আগমুহূৰ্তত পেণ্ডেল নিৰ্মাণ কৰা পৰিষ্কাৰ কৰাত ব্যস্ত কমিটিৰ সদস্যসকলে ভক্তগণে ভক্তই কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে পৰিৱেশ সুন্দৰ কৰাত ব্যস্ত কমিটিৰ সদস্য গোসাইগাঁৱৰ কাশিয়াবাৰীতে বিজেপিৰ বিশাল গণসভা আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি গেৰুৱা দলটোৱে কাশিয়াবাৰীত আয়োজন কৰিছে বিশাল জনসভাৰ সভাত কোকৰাঝাৰ জিলাৰ উদ্ভাৱক মন্ত্ৰী তথা কেবিনেট মন্ত্ৰী অশোক সিংহাল উপস্থিত থাকে জনসভাত অংশগ্ৰহণ কৰি বি টি আৰত হোৱা উন্নয়নৰ কথা দোহাৰে অশোক সিংহালে কেইবাশ বিজেপি কৰ্মী উপস্থিত থকা সভাখনত অংশগ্ৰহণ কৰি মন্ত্ৰী সিংহালে কয় যে বি টি আৰত এতিয়া পূৰ্বৰ পৰিৱেশ নাই বি টি আৰৰ চৌদিশে এতিয়া শান্তিৰহে পৰিৱেশ বঙাইগাঁৱৰ মিছন ব্যৱস্থাপনা গোটৰ উদ্যোগত বঙাইগাঁও জিলা লাইব্ৰেৰী প্ৰাংগণত ডি ডি ইউ জি কে ৱাই জব মেলা আৰম্ভ কৰা হৈছে উক্ত জব মেলাত অসমৰ বহুসংখ্যক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে বাক্সাৰ মুছলপুৰা জিলা পশুপালন বিভাগৰ উদ্যোগত গাহৰি পালনৰ প্ৰশিক্ষণ বড়োলেণ্ড পিগ মিছনৰ সফল ৰূপায়ণৰ বাবে এই প্ৰশিক্ষণ অনুষ্ঠিত কৰা হয় এই প্ৰশিক্ষণত অংশগ্ৰহণ কৰে নেডাৰলেণ্ডৰ গাহৰি ফাৰ্ম মেনেজাৰ মাৰ্টিন ষ্টেনাৰ বড়োলেণ্ডত বি টি আৰ চৰকাৰৰ দ্বাৰা পিগ মিছন চলি থকা বুলি মন্তব্য কৰি পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই এই পিগ মিছনৰ দ্বাৰা সফল হ'ব বুলি আশা প্ৰকাশ কৰিছে আজিৰ এই অনুষ্ঠানত পশুপালন বিভাগৰ সঞ্চালক জে পি দাস জিলা পশুপালন বিষয়া ডক্টৰ ভৃগু ভাস্কৰ নাথ উপস্থিত থাকে হাউলী ৰাস মহোৎসৱৰ অভিলাষী লটাৰী খেলৰ টিকট বিক্ৰীত ব্যাপক অনিয়ম টিকটৰ কৃত্ৰিম নাটনিৰ সৃষ্টি কৰি ব্লেকত বিক্ৰী হৈছে হাউলী ৰাস মহোৎসৱৰ লটাৰী টিকট 100 টকীয়া এটা লটাৰী টিকট বিক্ৰী হৈছে 400ৰ পৰা 500 টকাত বৃহৎ দুষ্টচক্ৰ নামি পৰিছে এই অসাধু কাৰ্যৰ টিকট ব্লেকাৰ চক্ৰৰ বিৰুদ্ধে হাউলী আৰক্ষী অভিযানৰ গ্ৰেপ্তাৰ 8জনকৈ ব্লেকাৰ যিটো আন ব্লেকাৰ হৈছে ক্ৰমে ৰণ্টু নাথ ৰমুল দেউৰী হৰ্ষজিৎ ৰামচিয়াৰী নৱজিৎ নাথ মৃণ্ময় নাথ অমূল্য দাস সীমান্ত নাথ আৰু চন্দন দাস
Rita Blacker after Pra, okay, Jabra Kurse, Possistako, Tikot, Jukta, Subis, Khan Bohir, Mutsokot, Atikot, Arotrika Punrot, Atikot, Zihoma, a hot okata, lottery ticket, Korekorbe, Hokoluke, Bundapodi, counter from Mukotua, Sari Pans, Bozapra, Hari Patiboluka, Hoseki, Homotek into Tikot or Pritim Natoni, Swistikori, Blackout, Bikri Hose, Howley Rak, Mohusabor, lottery ticket. Utrobobos of Kimanta Railway, Notun Nioma. ভাৰতীয় ৰেল যাত্ৰীসকলৰ বাবে ইয়ামান কোনো ধৰণৰ জ্বলন কিল সামগ্ৰী গেছ সিলিন্ডাৰ পেট্ৰল ডিজেল আৰু কেৰাসিন ষ্টোভ মেছ বক্স লাইটাৰ ফটকা আদিৰ দৰে সামগ্ৰী কঢ়িয়াত বাধা অন্যথা গ্ৰহণ কৰা হ'ব আইনী ব্যৱস্থা ৰাজ্যৰ পুনৰ মৰাল পুলিচিংৰ ঘটনা গৰুচৰ সন্দেহত এজনক কঠোৰ শাস্তি গছত বান্ধি এজন যুৱকক উত্তম মধ্যম ৰাইজৰ গৰুচৰ সন্দেহত গুলজাৰ হুছেইনক প্ৰহাৰ একাংশ Jesper Samra Gudamon Bhankar Ghatana Ghatana Kendra Kuri Anchal Juri Tibra Uttejona Mahabhore Baroki Soke Ghera Ekang Polukor Gulzar Hussein Namor Ejon Jubokok Gosot Bandhi Raize Die Kothor Hasti Dispur Rajasthan Kajalat Bhumi Kelenkari Tadanto Bahato Obhijukto DTP Operator Dhrupajyoti Bormanok Aroki Jimmalo Peron Khaldinor Aroki Jimma DTP Operator Dhrupajyoti Bhaspatibar Dhrupajyoti Greptar Korisil Kurabase Sokra Bihar ID Supreme Court of Hizuk, Dubosity Bidute, Zaliati courses Sokra Bihar Digital Sealer Sohi, website or Zaliati courses Dubosity Permanent, Alarokati Mili, Mati Namza records at Dubosity. Moharuka Borhabra, Stito, South Point School, a bar faced Alasana Sokra, a quiz Hong Kong cyber faced Alasana Sokra, and Hong Kong courses, posses con, Bidal or Sokhagraki, Kati. Rajapura Guskur Kormosar Grapper, Eklak Toka Kuslo, Hatero de Grapper, Nabokoma, Horma, Nolbury, Jukma, Neon Ron Kajalo, Kormosar, Horma, Dom Humarata Patrol Dipu, Zukma for Babot Lusin Kus. Kailo Avenabata, Bisoka Cricketer Final, Australia, Paratramazon, Hobo Final Match, Baro, Posopisa, Bisoka Final Kilibo Parote, Rohit Bahini Grua, Habari, the Horkuti Kuti Janata. Purim Gonjo, Rata Bari, Nihab, Hankor, Nikando, Nibia, Bozar, Gatela Gitoka. Vangir Bad Gaur, Ozit Hulka, Namor Lukor, Korata, Postpito Hosep, and Korpra Ju, Hutapat Wad, Mutrapitor Teju, and Yankikai, Gutte Gora Gusin. Hazubana Kusiri, Deboki Husuri, Arke Jalot Porse Mohila, Utor, Bongagar Hotel, Mohammayar, for a Hazu Arke, Tarkoza, Ponto Kikuti, Pote, Opohorn, Kari Mohila Graki, Nita Mohila Graki, Homporkot, Oponta Somohia, Ponya Kikuti, Mahie. কিহুদি জন্মদিৰ জন্মৰ কিছুদিন পিছতে ৰাজস্থানৰ বিবাহ হোৱা মাতৃৰ বিয়োগ ঘটিছিল তাৰ পিছতে হাজুৰ মানাকুছিৰ কমাৰ সুবাৰ আইতাকৰ ঘৰতে আছিল কিহুদি আনহাতে বিহাৰত বিবাহ হোৱা কিহুদিৰ মাহীয়েকে নিজৰ স্বামীৰ সৈতে তিনি দিন পূৰ্বে মানাকুছিলৈ মাকৰ ঘৰলৈ আহিছিল কুকুৰে পুৱাৰ ভকত পূজক বুজি কিহুদিক লৈ পৰাণ কৰিছে মহিলাগৰাকীৰ লগতে স্বামীয়ে মহম্মদ সামিলৰ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী উপহাৰ অমৰোহ জিলাৰ সামিৰ জন্মস্থানত নিৰ্মাণ হ'ব ষ্টেডিয়াম কাহকপুর গাঁৱত হ'ব অত্যাধুনিক ষ্টেডিয়াম ইতিমধ্যে চৰকাৰী ভূমি বিচাৰি প্ৰশাসনে আৰম্ভ কৰিছে কাম বগাগৰ গেৰুকা বাৰীত পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি তীব্ৰ বিঘিত ট্ৰাকে মহতিয়া নিলে দুই চাইকেল আৰু লগতে কেবাখনো দোকান গেৰুকা বাৰী সকত চাইকেল আৰোহীক মহতিয়া নিয়াৰ পিছত ট্ৰাকখনে মহতিয়া নিলে পথৰ দাঁতিত থকা কেবাখনো দোকান ট্ৰাকৰ খুন্দা দুই চাইকেল আৰোহীৰ লগতে আহত হৈছে আঠজনকৈ দোকানী আহত সকলক বগাগৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দুৰ্ঘটনাৰ পিছতে স্থানীয় ৰাইজে 27 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতি ধুবুৰী গৰিপুৰ বলদমৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা মালবাহী ট্ৰাকে মহতিয়া নিলে বাইক দুৰ্ঘটনাত হিতাতে নিহত হৈছে এগৰাকী কণমানি ছাত্ৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এজনক হস্পিটেলত ভৰ্তি কৰা হৈছে দুৰ্ঘটনা সংঘটিত কৰি ট্ৰাক সহ চালকে পলায়ন কৰিছে দুৰ্ঘটনা সংঘটিত কৰা মালবাহী ট্ৰাকখনৰ নম্বৰ হৈছে AS01KC3871 মটৰচাইকেলখনৰ নম্বৰ হৈছে AS17Z2709 দুৰ্ঘটনা নিহত ছাত্ৰজন মালমগঞ্জৰ দামপুৰ গাঁৱৰ বাৰেক সরকার পুত্ৰ লিটন হিটকালিন প্ৰথম জাগা বতাহ বৰষুণে প্ৰভাৱ পেলাইছে ধান খেতি কৰা কৃষকসকলৰ ধান চপোৱাৰ সময়ত অহা বৰষুণ জাকৰ বাবে পথাৰ ধান হাউলি পৰিছে যাৰ ফলত বহু ধান নষ্ট হোৱাৰ উপক্ৰম হৈছে যাৰ বাবে এতিয়া দুশ্চিন্তা কৰিছে কৃষকসকল উৰিষ্যাৰ উপস্থিত ভাৰতীয় ফুটবল টীম কুৱেটৰ বিৰুদ্ধে ফিফাৰ কোৱালিফাইং মেচৰ জয় হোৱাৰ পিছতে উৰিষ্যাৰ উপস্থিত হৈছে ভাৰতীয় ফুটবল দলটো ভাৰতীয় ফুটবল দলটোক অনুৰাগী উস্মৰ আদৰণি একো সময় পৰত কাটৰ বিৰুদ্ধে ফিফাৰ আৰু এখন কোৱালিফাইং মেচ খেলিব ভাৰতে ফিফা 2026 বিশ্বকাপৰ কোৱালিফাইৰ দ্বিতীয় ৰাউণ্ডৰ প্ৰথমখন খেলত কুৱেটক 1-0 গ'লত পৰাস্ত কৰে টীম ইণ্ডিয়াই গ্রুপটো ভাৰতৰ সৈতে আছে কাটাৰ কুৱেট আৰু আফগানিস্তান গ্রুপটোৰ শীৰ্ষ দুটাকৈ দলে উত্তৰ আমেৰিকাত অনুষ্ঠিত হ'বলগীয়া 2026 চনৰ ফিফা বিশ্বকাপৰ তৃতীয় কোৱালিফাইং ৰাউণ্ডৰ বাবে যোগ্যতা অৰ্জন কৰাৰ লগতে ছৌদি আৰৱত অনুষ্ঠিত হ'বলগীয়া 2027 চনৰ AFC এছিয়ান কাপত প্ৰত্যক্ষ প্ৰৱেশ লাভ কৰিব
মিজোরামত অঞ্চলের বেথাল শরণার্থী শিবিরত প্রায় 5,000 মিয়ানমারী শরণার্থীক আশ্রয় দিয়া হয়েছে আর ইয়ারে হয়েছে 170 জন শিশু। শেহতীয়াকৈ মিয়ানমার সেনায় দেশখনের সীমান্তবর্তী অঞ্চলত করা বিমান আক্রমণের পিছত ইয়ার 6টা শরণার্থী শিবিরত আশ্রয় লৈছে 5,000 মিয়ানমার শরণার্থী। মিয়ানমার সেনার নির্যাতনের বলি হয়ে বহু লোকে আশ্রয় গ্রহণ করেছে মিজোরামত। শরণার্থী হিসাবে রখা হয়েছে মিয়ানমার লোকসক। মিয়ানমার সীমান্তবর্তী অঞ্চলের শরণার্থী সকল মিজোরামের স্থানীয় লোকসকলেও সহায় করে আছে। বৰজুৰিক ৰাজ্যৰ দ্বিতীয়খন জৈৱ বৈচিত্ৰ ক্ষেত্ৰৰূপে গঢ়িব ৰাজ্য চৰকাৰে। অসম ৰাজ্যিক জৈৱ বৈচিত্ৰ পৰিষদে 2016 চনৰ পৰা এক ইতিবাচক প্ৰচেষ্টা গ্ৰহণ কৰি আহিছে। বৰজুৰিৰ বিলুপ্তপ্ৰাপ্ত প্ৰজাতিৰ এবিধ ধানৰ সম্ভেদ লাভ কৰিছে ৰাজ্যিক জৈৱ বৈচিত্ৰ পৰিষদে। ৰঙাপাৰা মিছামাৰী সংযোগী গাভৰু দলঙৰ সমীপত থকা প্ৰায় 4 কঠা ভূমিত বনৰীয়া ধান তথা ওৰাইজা ৰুফিং পাগান নামৰ এবিধ দুৰ্লভ প্ৰজাতিৰ সন্ধান পোৱা গৈছে। ইয়াৰ পিছতে বৰজুলীৰ উক্ত ভূমিখিনি সংৰক্ষণৰ ব্যৱস্থা কৰি ঐতিহ্য ক্ষেত্ৰৰূপে গঢ়ি তোলাৰ বাবে অসম ৰাজ্যিক জৈৱ বৈচিত্ৰ পৰিষদে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। ধান চপোৱাৰ সময়ত হঠাতে অহা এজাক নেৰানেপেৰা বৰষুণৰ ফলত কৃষকৰ পানী ধান ওচৰৰ অৱস্থা। এতিয়া ধান চপোৱাৰ সময় কৃষকসকলৰ সপোনৰ সোণগুটি কেইটা ভঁৰালত সোমোৱাৰ সময়তেই প্ৰকৃতিৰ অস্বাভাৱিক পৰিৱৰ্তনে কৃষকৰ পানী ধান ওচৰৰ অৱস্থা কৰিছে। অৰুণাচলৰ ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে 4 জনৰ মৃত্যু। প্ৰকাণ্ড শিল বাগৰিৰ পৰা মৃত্যু 4 জনৰ। পথত ভূমিস্খলনৰ ফলত বাহনৰ ওপৰত বাগৰি পৰিছে শিল। দুৰ্ঘটনাগ্ৰস্ত ৱেগনাৰ বাহনখনৰ নম্বৰ হৈছে AASU 16J0871। মৃত লোকেইজনৰ নাম ক্ৰিষ্টোফাৰ হেমৰাম, নিৰ্মল হেমৰাম, অভিজিৎ হেমৰাম। মৃত আন এজন লোকৰ এতিয়াও পৰিচয় উদ্ধাৰ হোৱা নাই। অৰুণাচলৰ মুৰি, মুগলি আৰু গেমিৰ মাজত দুৰ্ঘটনাত পতিত হৈছে। কাৰাবন্দী আপৰ সাংসদ সঞ্জয় সিঙক পঞ্জাৱৰ অমৃতসৰ আদালতত হাজিৰ। শিৰোমণি আকালী দলৰ সাধাৰণ সম্পাদক বিক্ৰম সিং মজিটিয়াই দাখিল কৰা মানহানিৰ গোচৰত সিঙক আদালতত হাজিৰ কৰা হৈছে। মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কংগ্ৰেছৰ সভাপতি কমলনাথৰ জন্মদিন। মধ্যপ্ৰদেশৰ ভূপালৰ বাসগৃহ দলীয় কৰ্মী আৰু নেতাৰ সৈতে জন্মদিন উদযাপন কৰে কমলনাথে। সাগৰীয় ঘূৰ্ণী মিথিলিৰ ফলত হঠাতে সলনি ৰাজ্যৰ বতৰ। ফাগুনৰ পূৰ্বে ধুলিকলি হৈ পৰা মহানগৰীটো সলনি হৈছে বতৰ। দক্ষিণ অসম, পূব মেঘালয়ত বৰষুণৰ সম্ভাৱনা। উত্তৰ পূবত সাগৰীয় ঘূৰ্ণী মিথিলিৰ প্ৰভাৱ। সাগৰীয় ধুনীৰ ফলত সলনি হৈছে ৰাজ্যৰ বতৰ। ৱে অফ বেংগল সাগৰ পিছত উৎপত্তি হোৱা মিথিলিৰ ফলত উত্তৰ পূৰ্বাঞ্চলত বৰষুণৰ আগজাননী। শনিবাৰলৈ ৰাজ্যৰ বিভিন্ন স্থানত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। আজিও ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া বৰষুণ হোৱাৰ লগতে দক্ষিণ অসমৰ জিলাসমূহৰ কিছু ঠাইত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে। শীত নামিছে গুৱাহাটী মহানগৰীলৈ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতে গুৱাহাটী মহানগৰীত পাতলীয়া বৰষুণ। বৰষুণৰ পিছতে শীতৰ প্ৰকোপত পৰিছে গুৱাহাটী মহানগৰীৰ বাসিন্দাসকল। বিগত 5 বছৰত অসমত 40টাতকৈ অধিক এনকাউণ্টাৰ। গুৱাহাটীত বিভিন্ন অভিযোগৰ শুনানি গ্ৰহণ। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ 3,55,00,000 টকাৰ সাহায্য প্ৰদানৰ নিৰ্দেশ আয়োগৰ। তিনিচুকীয়াৰ ফিলোৱাবাৰীত নাহৰ ফুটুকীৰ সন্ত্ৰাস চিকৰা জানত নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে এজন। নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে গমেন মৰাণ। গুৰুতৰভাৱে আহত গমেনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। উত্তৰাখণ্ডৰ চিকিয়াৰা টানেলৰ সন্মুখত আবদ্ধ শ্ৰমিকৰ পৰিয়ালৰ প্ৰতিবাদ। উদ্ধাৰ অভিযান খৰতকীয়া কৰাৰ দাবীত প্ৰতিবাদ। 7টা দিনে টানেলত আবদ্ধ হৈ আছে 41 শ্ৰমিক। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ চাঞ্চলকৰ ডকাইতি। 5 জনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি ৰাজপথৰ কাষতে পেলাই থৈ গ'ল দৰঙৰ এজন লোকক। লোকজনৰ 70,000 টকাসহ গাড়ী লৈ উঠা হ'ল ডকাইতৰ দলটো। মেৰাপানী থানাত চৌহদত উত্তপ্ত পৰিস্থিতি। এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীক এটা বিবাহিত লম্পতে ধৰ্ষণ কৰাৰ অভিযোগত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। ধৰ্ষণকাৰী গ্ৰেপ্তাৰৰ দাবীত মেৰাপানী আৰক্ষী থানাই ঘেৰাও কৰে স্থানীয় মহিলাসকল। মহাৰোগী ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। চানবেলি হস্পিটেলৰ হাউচ নম্বৰ 40ৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন। 3জন মণিপুৰী লোকে সৰবৰাহ কৰিছিল ড্ৰাগছখিনি। 16 নৱেম্বৰত গেষ্ট হাউচলৈ আহিছিল লোক 3জন। জাগৰিত নিশা ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ গ'ল এখন বজাৰ। বজাৰখনত থকা শতাধিক দোকান ভস্মীভূত। 6টাকৈ গেছ চিলিণ্ডাৰ বিস্ফোৰিত হোৱাত ভয়ংকৰ ৰূপ লয় জুয়ে। আৰু ইয়াৰ লগতে দুটা সংবাদৰ বাবে ইয়াৰ আছো। নমস্কাৰ।